নির্বাচন আয়োগৰ দিল্লীৰ সংবাদমেলৰ পিছতে দেখত প্ৰযোজ্য হল নির্বাচনী আচৰণ বিধি যিটো মুহূৰ্তত মুখ্য নির্বাচন আয়ুক্তই সংবাদমেল আৰম্ভ কৰিলে সেই মুহূৰ্তটোৰ পৰাই দেখত প্ৰযোজ্য হল নির্বাচন আচৰণ বিধি আৰু এই আচৰণ বিধি প্ৰযোজ্য হোৱাৰ মাত্ৰকে শাসক দল বা বিৰোধী ৰাজনৈতিক দলসমূহে কৰিব নোৱাৰিব বহু কাম এতিয়া প্ৰশ্ন হয় মূলত শাসক দলে কি কি কাম কৰিব নোৱাৰিব মন্ত্রী সরকারি বিভাগে ঘোষণা কৰিব নোৱাৰিব কোনো অর্থনৈতিক অনুদানৰ মন্ত্রী সরকারি বিভাগে অর্থনৈতিক অনুদানৰ প্ৰতিশ্ৰুতিও ঘোষণা কৰিব নোৱাৰিব শাসক পক্ষ স্থাপন কৰিব নোৱাৰিব আধাৰশিলা আসনি প্রকল্পৰ ঘোষণা সম্পূৰ্ণ নিষিদ্ধ সরকারে ৰাস্তা নিৰ্মাণ পানী যোগানৰ ব্যৱস্থাৰ ঘোষণা কৰিব নোৱাৰিব এই ঘোষণাসমূহ নিষিদ্ধ সরকারি বা ৰাজহুৱা খণ্ডত এডহক নিযুক্তি প্ৰদান কৰিব নোৱাৰিব সরকারে মন্ত্রী বা সরকারি বিভাগে ডিসক্রেশনারি ফান্ডৰ পৰা অনুদান দিব নোৱাৰিব নির্বাচনী প্ৰচাৰত তন্ত্র সরকারি তন্ত্র ব্যৱহাৰ কৰিব নোৱাৰিব অর্থাৎ সরকারি গাড়ি বা সরকারি বিষয়াক নির্বাচনত ব্যৱহাৰ কৰিব নোৱাৰিব সরকারি গৃহসমূহক নির্বাচনী কার্যালয় বা প্রচার কার্যালয় হিসাবে ব্যৱহাৰ কৰিব নোৱাৰিব সরকারি বিজ্ঞাপন সম্পূর্ণরূপে বন্ধ থাকিব ইয়াৰ সমান্তরালকৈ আন আন রাজনৈতিক দলসমূহে বা শাসকেই হওক বা বিরোধী রাজনৈতিক দলেই হওক তেওঁলোকেও বহু কাম কৰিব নোৱাৰিব আৰু যদিহে তেওঁলোকে নির্বাচনী আচরণ বিধি প্রযোজ্য হৈ থকাৰ মাজত তেনে কাম কৰে তেওঁলোকৰ জেল পর্যন্ত হ'ব পাৰে উদাহৰণস্বৰূপে কোনো ধৰণৰ ৰাজনৈতিক দলৰ নেতাই সাম্প্ৰদায়িক মন্তব্য কৰিব নোৱাৰিব কোনো ধৰণৰ ৰাজনৈতিক নেতাই এনে কোনো মন্তব্য কৰিব নোৱাৰিব যি মন্তব্যৰ যোগেদি দুটা ধাৰ্মিক সম্প্ৰদায়ৰ মাজত বা দুটা ভাষিক সম্প্ৰদায়ৰ মাজত বা দুটা যিকোনো ধৰণৰ মানৱ গোটৰ মাজত সংঘাতৰ সূত্রপাত হয় তাৰ সমান্তৰালকৈ জিলা প্ৰশাসনে সুনিশ্চিত কৰিব লাগিব যিবোৰ ৰাজহুৱা স্থান সেই ৰাজহুৱা স্থানবোৰ নিৰ্বাচনী প্ৰচাৰৰ কাৰণে সকলো ৰাজনৈতিক দলক সমানেই ভাগ কৰি দিয়ে শাসক দলে লগতে চৰকাৰী যিবোৰ মাধ্যম চৰকাৰী জনসংযোগৰ মাধ্যম সেই মাধ্যমসমূহত শাসক দলৰ পক্ষপাতিত্বমূলক কোনো ধৰণৰ বাতৰি প্ৰচাৰ কৰিব নোৱাৰিব পলিটিকেল পাৰ্টিজ কে জিতনে ভি বড়ে নেতাগণ ষ্টাৰ কেম্পেইনাৰ্ছ হেন জো कैंपेनिंग करेंगे उनके व्यक्तिगत नोटिस में हमारी गाइडलाइंस ले आइए ये जिम्मेदारी हमने पॉलिटिकल पार्टीज को दी है इशू बेस्ड कैंपेन हो हेट स्पीचेस रिलीजियस स्पीचेस प्राइवेट लाइफ का क्रिटिसिज्म इज व्हाट इज एब्सोल्युटली अवॉइडेबल मैस्कुरेडिंग एज एन एडवर्टाइजमेंट एज ए न्यूज इसमें हमने एडिटर्स को भी एडवाइजरी इशू की है वो एक न्यूज़पेपर में बड़ा बड़ा ऊपर में छप जाता है कि इसकी लहर और उसकी लहर अगर ऐसा है तो साफ साफ लिखें कि एडवर्टाइजमेंट है लेट इट नॉट पास थ्रू एडवर्टाइजमेंट कैंपेनिंग के दौरान प्लीज डोंट ट्राई टू क्रॉस द रेड लाइन दैट इन दिस डिजिटल वर्ल्ड जो भी एक बार मुंह से निकलता है उसका रिकॉर्ड तो 100 साल तक के लिए पैदा हो गया वो बार बार चलता रहता है सो प्लीज अवॉइड क्रिएटिंग डिजिटल मेमोरी ऑफ बैड वर्ड्स विच आर कमिंग फ्रॉम योर माउथ যদিওবা নির্বাচনী আচরণ বিধির কোনো ধরনের বিধিসম্মত স্বীকৃতি নাই অর্থাৎ সদনের মজিয়াত লোকসভা রাজ্যসভার মজিয়াত আইন গৃহীত করে স্বীকৃতি প্রদান করা হওয়া নাই নির্বাচনী আচরণ বিধিত কিন্তু উচ্চতম ন্যায়ালয়ে বহুবার নির্বাচনী আচরণ বিধিত স্বীকৃতি প্রদান করেছে আচরণ বিধি উলঙ্ঘা করলে ভারতীয় দণ্ডবিধির যোগেদি বা জনপ্রতিনিধি আইনের যোগেদি উলঙ্ঘা করা ব্যক্তিগীক বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ পৰা যায় বা নির্বাচন আয়োগে শাস্তিমূলক ব্যবস্থা গ্রহণ পাৰে। নির্বাচন আয়োগে উলঙ্ঘা করা ব্যক্তিজনের বিরুদ্ধে এজাহারও দাখিল পাৰে। তার সমান্তরালক নির্বাচনী প্রতীকচিহ্ন সংরক্ষণ আর আবন্তন অধিনিয়ম 1968 দফা 16 অধীনত কোনো রাজনৈতিক দলে বা কোনো প্রার্থীয়ে যদি নির্বাচনী আচরণ বিধি উলঙ্ঘা করে সেই প্রার্থীজনের প্রার্থিত্ব প্রত্যাহার বা রাজনৈতিক দলটির প্রত্যাহার স্বীকৃতি প্রত্যাহার পর্যন্ত নির্বাচন আয়োগে করব পাৰে।